Hi friends, welcome to my YouTube channel. Today I am going to recipe vlog. I am going to make a little bit of a মই ইয়াতে দি দিছো আৰু লগতে মই লৈছো অকণমান ধনিয়া কুটি লৈছো আৰু ইয়া মই লৈছো আদা আৰু নহৰু পেষ্ট আৰু লগতে মই ইয়াত দিম অকণমান শুকান জলকীয়া গুড়ি যেতিয়া তোমাৰ কেঁচা জলকীয়া দিছো এখানে শুকান জলকীয়া বৰকে নিদো বেছি অকণমান ধনিয়া গুড়ি कौन मान जिया हुई कौन मान हालो ढे हुई आरो वादनो खाए निमो और लोगों तो मैं याते दिन राइट दूध समोस मान मौदा I will put the moida in the middle. ভালদৰে মিলাই লম এটা মোৰ এখিনি মিলাই লোৱা হৈ গল মই ইয়াতে অকণমান গৰম তেলত মই অকণমান নৰহিংহ ভাজি আনিছো এখিনি মই ইয়াতে এতিয়া দি দিম আৰু এখিনি মই ভালদৰে লৰাই কমান সময় প্রায় 10 মিনিট মান মই এখিনি ঢাকি থম তাতে এখিনি সুজিখিনি ভালদৰে ইয়াত মিলি যায় এটা প্রায় 10 মিনিট মান হৈ গল এখিনি মই এতিয়া ইয়া সব ধুনিয়াকে আমাৰ এখিনি ফুলি গৈছে সুজিখিনি ইয়াত মই আৰু অকণমান পানী দি দিব লাগিব কাৰণ বেছি ডাট হৈ গল ফুলি সুজিখিনি অকণমান পানী দি এখিনি ভালদৰে লৰাই লম আৰু এতিয়া মই এখিনি তেলত ফ্রাই কৰি লম এতিয়া মই এখিনি ভাজিব কাৰণে গেছত কাৰাহীখন পাতি দিলো আৰু ইয়াতে মই ৰিফাইন তেল দি দিলো এতিয়া তেলখিনি ইতিমধ্যে গৰম হৈছে এতিয়া মই এটা এটাকে পকৰিখিনি ইয়াতে দি যাম আৰু এখিনি মই কম জুইত ভালদৰে ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি লম এয়া এতিয়া আমাৰ এইখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে এতিয়া মই এইকেইটা নমাই লম আৰু বাকীখিনি পকৰি মই এইদৰে ভাজি লম এয়া সক এতিয়া আমাৰ সুজিৰ পকৰি ৰেডি হৈ গৈছে এয়া পকৰি আপোনালোকেও ট্রাই কৰি চাবচোন এই পকৰি ৰাতিপুৱা বা আবেলি সাহৰ লগত খাবলৈ খুব সুন্দৰ হয় ইয়াৰ লগত কিবা এবিধ চাটনি হলেতো আৰু ভাল লাগিব এয়া পকৰি বনাবলৈ খুব সহজ আপোনালোকেও কেতিয়াবা ট্রাই কৰি চাবচোন যদি পুৰ ভিডিওটো চাই ভাল পালে তেতিয়াহলে মোৰ ভিডিওটো লাইক কমেন্ট আৰু শেয়ার কৰিবলৈ না পাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহলে প্লিজ প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব তেতিয়াহলে আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহিছো বাই বাই